অনিশা সিম্পি মাইনা গগৈ, আজিৰ দিনটো সকলোৱে পুৱা নোপোৱাৰ হিচাপ যে পুৰণাক বিদায় দি নতুনক আদৰাৰ কাৰণে সকলোৱে প্ৰস্তুতি পাই তুংগত উঠিছে। আৰু এই মুহূৰ্তত আমি নগাঁও যি বজাৰ আছে, মাছৰ বজাৰ, আৰু সেই বজাৰ পৰিৱেশ আপোনাক দেখুৱাইছোঁ যে সকলোতকৈ ডাঙৰ যদি চাই তেতিয়াহ'লে বৰালি মাছ ইয়াত উপলব্ধ কৰাইছে। যিসকল বিক্ৰেতা আছে তেওঁলোকে যাতে আজিৰ দিনটোত গ্ৰাহকে যাতে নিজৰ পচন্দৰ এটা ডাঙৰ মাছ ল'ব পাৰে তাৰ আমি সেই পৰিৱেশটো দেখুৱাইছোঁ। চাৰিওকাষৰ পৰিৱেশ এবাৰ দেখুৱাবৰ কাৰণে ভিডিঅ' জাৰ্নেলিষ্ট সোণমণিক আহ্বান জনাইছোঁ। চাৰিওকাষৰ পৰিৱেশ দেখা পাইছে যে সকলোতে কেৱল অল ভিৰ আৰু সকলোৱে আজিৰ দিনটোত পৰিয়াল বন্ধু বান্ধৱ সকলোৰে সৈতে একেলগে এসাঁজ ভোজ ভাত খাই পুৰণিক বিদায় দিব আৰু তাৰখনত আজি পুৱাৰ ভাগতে আহি বজাৰত ভিৰ কৰিছে। কি কয়, বহুত ভাল লাগিছে পৰিৱেশটো দেখি। আৰু আপোনালোকলৈ গোটেই সমূহ পৰিয়াললৈ নৱবৰ্ষৰ শুভেচ্ছা থাকিল। এয়া মাছ লৈছোঁ, গোটেই পৰিয়ালৰ লগত একে পূৰ্বে খাম, খুব ভাল লাগে, ফূৰ্তি কৰিম। সকলোৱে ফূৰ্তি কৰিব যে পুৱাই বজাৰলৈ ওলাই আহিছে যে নিশালৈ সকলোৱে একেলগে খাবলৈ। নিশ্চয় নিশ্চয়, আজি সপৰিয়ালে আমি খাম বুলি ভাবিছোঁ, আমাৰ গোটেই পৰিয়ালে মিলি খাম বুলি কৰিছোঁ। তাকে মাছৰ অলপমান কিনিবলৈ বজাৰলৈ ওলাই আহিছোঁ, খুব ভাল লাগিছে। আৰু আপোনালোকৰ চেনেলৰ থ্ৰুৱেদি আগন্তুক নতুন বৰ্ষটোৰ কাৰণে অসমবাসীৰ লগতে বিশ্ববাসীৰ সবৰে ভাল দিন যাওক বুলি কামনা কৰিছোঁ। তাৰে কামনাৰে হেপ্পী নিউ ইয়েৰ আৰু সকলোৱে নতুনক আদৰাৰ কাৰণে। আমি পৰিৱেশটো দেখুৱাইছোঁ, চাৰিওফালে যদি চাই তেতিয়াহ'লে দেখিব যে এনেদৰে সকলোৱে বজাৰ, অৰ্থাৎ মাছৰ বজাৰ বুলি নহয়, কিছু প্ৰান্তত যদি চাই তেতিয়াহ'লে মাংসৰ বজাৰো আছে। আমি সেই পৰিৱেশো দেখুৱাম আৰু খাব আৰু পুৰণিক বিদায় দি নতুনক আদৰাৰ কাৰণে যাতে সকলোৰে ভাল হয় আৰু তাৰ কাৰণে চিন্তা কৰিব। আমি তাৰেই পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ। বাইদেউ অকণমান আপোনাৰ কাষলৈ আহিছোঁ, অকণমান আগুৱাই আহক যে আজিৰ এনেকুৱা এটা ক্ষণ যে পুৰণিক বিদায় দিবলৈ মাত্ৰ আৰু কেইটামান ঘণ্টা বাকী নতুনক আদৰিব, তাৰ পাকঘৰত আজি সকলোৰে লগত এসাঁজ খোৱাৰো কিন্তু মজাই বেলেগ। কি ক'ব, আজিৰ দিনটো ভাল লাগিছে। নতুনৰ কি পৰিকল্পনা, নতুন বছৰ পুৰণিক কেনেদৰে বিদায় দিব? হাঁহি ফুটি কৰি আৰু কি হবে, আৰু সকলোৰে মংগল হওক। সকলোৱে এইটোৱে কয় যাতে নতুন কিছুদূৰ আগুৱাই গৈ ভিডিঅ' জানিছক সেই মাংসৰ বজাৰখনক পাক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ, য'ত আপুনি দেখা পাব যে সকলোৱে, অৰ্থাৎ এইখনেই হৈছে নগাঁৱৰ বৃহৎ যি মাছ আৰু মাংসৰ বজাৰ। আৰু তাতেই আমি পুৱাৰ ভাগৰ পৰা দেখুৱাইছোঁ যে পদ্মা নদীৰ ইলিছ মাছৰ পৰা আৰম্ভ কৰি সকলোবোৰ মাছ ইয়াত উপলব্ধ কৰিছে যাতে সকলো গ্ৰাহকে যাতে ইয়াত ক্ৰয় কৰিব পাৰে। আৰু সেইদৰে মাংসৰ বজাৰটো দেখা পোৱা গৈছে, একে ভিৰ পৰিলক্ষিত হৈছে। সকলোৱে এনেদৰে ওলাই আহিছে আৰু আজি ইয়াত বজাৰ কৰি নিজৰ পৰিয়াল, আত্মীয় স্বজন, বন্ধু বান্ধৱৰ সৈতে পুৰণিক বিদায় দিয়াৰ এই ক্ষণত সকলোৱে একাৰ ওচৰলৈ আহিছোঁ যে খুৰা আজি পুৰণিক বিদায় দি নতুনক আদৰাৰ কাৰণে এটা ক্ষণ আৰু সকলোৱে যি পোৱা নোপোৱাৰ হিচাপ আজিৰ দিনটোতে শেষ কৰিব। কি ক'ব এই পাকখনত? পাকখনত নতুন পুৰণা বছৰটো গ'ল, সকলোৰে দেখাত ভালেই গৈছে। নতুন বছৰটো যাতে আৰু ভাল হয়, মানুহৰ জীৱনৰ মানদণ্ড যাতে বাঢ়ে, অপয়া অমংগল নহয়, তাৰে কামনা কৰিছোঁ। তোমালোকলৈও ধন্যবাদ থাকিল কথা এখন। পৰিৱেশটো আমি দেখুৱাই যাম আৰু তাৰ লগে লগে কথা পাতিব বিচাৰিম। আমি দেখুৱাইছোঁ পৰিৱেশটো, তাৰ সমান্তৰালকৈ কিছুদূৰ আগুৱাই ভিডিঅ' জাৰ্নেলিষ্টক আহিবলৈ অনুৰোধ জনাইছোঁ যে আজিৰ দিনটোত যদি আপুনি চাই তেতিয়াহ'লে সকলোৱে অকণমান, দাদা অকণমান আপোনাৰ কাষলৈ আহিছোঁ যে আজিৰ এনেকুৱা এটা ক্ষণ যে পুৰণিক বিদায় দিব ক্ষণ, কেনেদৰে পুৰণা বছৰটো কি আশা প্ৰত্যাশা আছে নতুনক লৈ? যোৱা বছৰটো এই বছৰটো ভালেই গৈছে, আশা কৰোঁ অহা বছৰটো আৰু ভাল যাব। সবলে আশা ৰাখিল যেন আজি দিনটো সবে ফূৰ্তিকে পাৰ কৰক আৰু অহা বছৰটো যেন আৰু সুখময় হওক। কেনেকুৱা বিচাৰে যে সমাজখনৰ সাংস্কৃতিক, ৰাজনৈতিক হওক বা কেনেধৰণৰ পৰিৱৰ্তন আপোনালোকে আশা কৰে বা কি মনত আশা পুহি ৰাখিছে? নাই, আমাৰ যি বছৰ গৈছে ভালেই গৈছে, অহা বছৰটো আৰু ভাল হ'ব বিশ্বাস কৰোঁ। যিখিনি হৈ আছে ভাল হৈ আছে, সবৰ যেন ভাল হওক সেইটো কামনা ৰাখিলোঁ। থেংক ইউ। নিশ্চিতভাৱে, আৰু আমি দেখুৱাইছোঁ পৰিৱেশটো, তাৰ সমান্তৰালকৈ বিভিন্নজনৰ মত জানিবলৈ চেষ্টা কৰিছোঁ। কিন্তু বজাৰ এইখনত আমি কৈছোঁৱেই যে সকলোৱে আজি পুৰণিক বিদায় দি নতুনক আদৰাৰ এই পাকখনত সকলোৱে এনেদৰে ভিৰ কৰিছে আৰু আমি বজাৰ পৰিৱেশ, দাদাক আজি এনেকুৱা এটা ক্ষণ যে পুৰণিক বিদায় দিব নতুনক আদৰাৰ, কেনেধৰণৰ আশা প্ৰত্যাশা আৰু কেনেধৰণে বিদায় দিয়াৰ মন? না, আজিকে দিনটো ভালেই যাব, যেনেকৈ মানে পুৰণা বছৰ বিদায় দি নতুন বছৰ আদৰি ল'ম। ভাল ধৰণৰ আশা প্ৰত্যাশা আছে? আশা নতুন বছৰ পুৰণাখিনি বিদায় দি পেলাই নতুনকৈ নতুন আশাটো লৈ পেলাই জীয়াই থাকিম আৰু। নিশ্চিতভাৱে, আৰু প্ৰত্যেকে এটাই যে নতুন বছৰটো সকলোৰে ভাল হওক আৰু নতুন আশা, নতুন উদ্যমেৰে যাতে আগবাঢ়ি যাব পাৰে, সকলোৱে তাকেই কামনা কৰিছে চিম্পি।